মই কৈ দিছোঁ যে আচলতে মোৰ হৈছিলে কি সেয়াই আৰু আমি কোনেও মানে ভবাই নাছিলোঁ আমি কোনেও ভবাই নাছিলোঁ যে ইমান এইটোৱে ওলাব বুলি এতিয়া ওলালোঁ যাবলৈ ঘৰলৈ এইফালে ড্ৰেছ ড্ৰেছ পিন্ধি ল'লোঁ সেইযোৰ ইয়াৰ ড্ৰেছযোৰ এৰি মোৰ এতিয়া লাহে লাহে ভাল পাইছোঁগৈ আৰু চবকে বাই বাই কৈ থৈ আহিছোঁ গাইজ হেল্ল' এভৰি ওৱান গুড মৰ্ণিং আজি হ'ল থাৰ্ড টু দিন ডিব্ৰুগড় অপেক্ষা হস্পিটেলত থকা তো গাটো আজি অলপমান ভাল পাইছে কিন্তু বেমাৰীৰ পৰা এতিয়া কাইলৈ ডিচাৰ্জ দিব বুলি কৈছে আৰু মানে ৰিপৰ্টটো আহিলে ছাৰে মানে চালে কিন্তু কোৱা নাই বৰ্তমান কি হ'ল কি নহ'ল তো অলপ দেৰিকৈ ক'ব আৰু এতিয়া উঠিছোঁ আৰু আজি যিহেতু থাৰ্ড দিন তো কাইলৈ ঘৰলৈ যাব পাম আজি অলপমান ভাল পাইছোঁ তো আপোনালোকে ইমান মানে মোক মোৰ কাৰণে প্ৰে কৰিছে নহয় আৰু ইমান আশীৰ্বাদ দিছে তো সেইটো কাৰণে নিশ্চয়তো ভাল পামেই ন আপোনালোকে মোক মৰম দিলে আশীৰ্বাদ কৰিলে তো সেইটো কাৰণে আপোনালোকৰ আশীৰ্বাদতে ভাল পাইছোঁ বুলি ক'ব পাৰি তো এতিয়া আৰু এইফালে পূৰা ৰাতিপুৱা হৈছে আৰু যি বতৰটো অৱশ্যে বেয়া আৰু এইফালে পূৰা পেচেণ্ট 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 চব পেচেণ্টেই তো মানে কি হ'ল কাইলৈ যে ঘৰলৈ যাবলৈ পাম সেইটো কাৰণে মনটো বহুত বেছি ভাল লাগি আছে আৰু মুখ চুখ পূৰা ফুলি অৱস্থা নাই মুখ আকৌ চুলি তুলি সৰি একেবাৰে গাটো বহুত বেছি বেয়া আছিলেতো তো আজিহে অলপমান ভাল পাইছোঁ সেইটো কাৰণে কাইলৈ যাবলৈ পাম আৰু মেডিচিন লৈ মেলি শেষ হ'ল মানে মেডিচিন আৰু টেবলেট চেবলেট দিছে কিন্তু ইনজেকশ্যন ল'ব লগা নাই তো কেনেলা এইটো খুলি দিলে আজি এখনতো নাই এখনতো নাই এইটো মানে এতিয়া এনেই কপাহ লগাই থৈছে আৰু পাঁচটা মেখিছে তো ঘৰলৈ গৈ খুলি দিম আজি দিনটো থাকিব লাগিব খালি থাৰ্ড দিনটো কাইলৈ ঘৰলৈ যাবগৈ লাগিব এইটো ইমান ডাঙৰ ড্ৰেছ মোক দি দিছে চাবচোন পিন্ধিবলৈ তথাপিও পিন্ধিবই লাগিব পেচেণ্টে মানে এইটো পিন্ধিব লাগিব বুলি কৈছে তো পিন্ধি আছোঁ আৰু তই মোক কালি মাৰিছিলি গাইজ মই অলপমান ভাল পাইছোঁ এতিয়া ই কালি মোৰ কাজিয়া লাগিলে কেলে মাৰিম বাৰু জান তোমাৰ গা বেয়া মাৰিলা কালি তুমি মোক মাৰিছা কেলে মাৰিম কালি তুমি মোক এছৰ দিছা পগলা নি বাৰু মোৰ এছৰ দি পানি মোক গালৰ চিন বহাই দিয়া তুমি চোৱাচোন তুমি গেলা তুমি তুমি মাথাতে তোমাৰ মই বেমাৰী হৈ আছো বেমাৰ তুমি এইদিন হু হু ই মোক মাৰিলে গালি আপুনি কি বুলি ক'ব কওকচোন এই মানে হু হু মানে মাথাতে কাম লগাইছে ৰাতি টুকুমি দিয়া কান্দিছে এই ভাবিছে মোক মাৰিলো বুলি মানে ন মাৰিছা ন মাৰিছা বেছি কথা নক'বা বোলে এতিয়া ই মোক গা ধুৱাই দিব মোৰ এইফালে এইটো কেনেলা খোচা একদম বিষ যোৱা নাই আৰু এইটো এটা এতিয়া হাতে চাতে একো গা চা ধুব নোৱাৰি ধুৱাই দিব লাগিব বল মাল আৰু এতিয়া ভাত চাত খাবগৈ লাগিব আৰু তাৰপিছত কি হ'ব হ'ব ডক্টৰে কালিৰ ৰিপৰ্টটো চালে কিন্তু আজি আকৌ এটা টেষ্ট কৰিবলৈ মোক লৈ গ'ল তো সেইটো ৰিপৰ্ট আহিলেহে মানে একেলগে ক'ম বুলি কৈছে কি হ'ব কি নহ'ব মানে মোৰ কি হৈছে কি নহৈছে সেইটো ক'ব আৰু তো আপোনালোককো জনাম অলপ দেৰিকৈ চাই থাকোঁ ভিডিঅ'টো কি হৈছে মোৰ ভাগৰ আপোনালোকে ক্লিয়াৰকৈ গম পাব তেতিয়াহে মানে ক'ব পাৰিম ন আপোনালোকক আপোনালোকেও জানিব যে কি হৈছিলে মোৰ সঁচাকৈ তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়াহে গম পাব মানে কি হ'ল এতিয়া অলপ আগত কৰি আহিছোঁহে মই টেষ্টটো তো ৰিপৰ্টটো দেৰিকৈ আহিব সেইটো কাৰণে অলপ দেৰিকৈহে ক'ব পাৰিম গাইজ এতিয়া মই গা চা ধুই মেলি পূৰা ক্লিয়াৰ হৈ ল'লোঁ কাৰণ এইকেইদিন বেমাৰত পৰি পৰি মই গা চা ধুব পৰা নাছিলোঁ এনেই মানে এনেই মোহা মেলা হৈছিলে আৰু তো ভালকৈ ধুব নোৱাৰিছিলোঁ ন তো আজি মানে পূৰা মজাকৈ চুলি তুলি পূৰা ধুই ল'লোঁ আৰু এইফালে শশাংকৰ লগৰ মানে দাদা হয় আৰু ন খাই কৈ দিয়ক মোক খবৰ ল'বলৈ আহিছে দেই বেমাৰী খবৰ ল'বলৈ আহিছে তো এওঁ আহিছে আৰু আমাৰ এইটো অকল মোবাইল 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 ইয়াৰ মানে অকল আৰু শুন এটা এটা চবতকৈ ইণ্টাৰেষ্টিং কথা পেচেণ্ট মই পেচেণ্টৰ বিচনাত শুইছে কোনোবা ইয়াকে ইনজেকশ্যন দি থৈ নগ'লেহে আছে তো তাতে বহি থয় আৰু এইজনী বা ৰিপৰ্টটো আহিবলৈ বাকী আছে কৈছিলোঁ নহয় অথনিতে তো ৰিপৰ্টটো তেতিয়া চাই মেলি একেবাৰে মানে গোটেইকেইটা ৰিপৰ্টৰ কথা কৈ দিব কি হৈছে কি নাই হোৱা তো তথাপিও ডক্টৰে নৰ্মেল বুলিয়ে কৈ থৈছে বাৰু ন আৰু বিশেষকৈ মানে মেইনখিনি কৈ দিয়া নাই তো আপোনালোককো ক'ম আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকক ধুনীয়াকৈ আৰু কি ক'ম আৰু চাই থাকক মুঠতে আৰু আপোনালোকে যে বহুত বেছি মোৰ কাৰণে প্ৰে কৰিলে তাৰ বাবে বহুত বহুত ধন্যবাদ দেই সকলোলৈকে থেংক ইউ দেই আপোনালোকে ইমান আশীৰ্বাদ দিছে ভাল হৈছে আৰু এইজনীয়ে মই এতিয়া সমান হ'বলৈ বা খীণালোঁ মাজতকৈ অলপ ভালেই হৈছে এতিয়া মোৰ সৰু কথা লাগিছে ছাৰ হাৱা বহুত শকত হ'লে আৰু নেলাগে শকত হ'বলৈ গাই চাই থাকক এতিয়াহে অকণমান জ্বৰটো আহিছে মানে এইকেইদিন পূৰা বেমাৰী বেমাৰী হৈছিলোঁ ন আৰু হেৰি কিনো ব্লগ বনালে মই নিজে নাজানো আপলোড কি দিলে মই নাজানো তো এইটো ছেকেণ্ড ব্লগটো
hospital pra moi banai disu ta video to kenaka pale last of please janabo aru apnaloke subscribe koriba video to mu channel to channel to subscribe koriba mane bohot naman phal paisu to ekane ki ulase mukha pae ko gome bane subscribe kori dibole na paharibo aru mu instagram at goi bani eta eta follow kori dibo mur instagram or link mu description at dia ase apnaloke goi click kori labo hi koi dia sobe hi mu sabai ise de bebari sabai dega mukha dekhai dia go so goi da ho I'm not sure. হেলমেট তো পিনে যে এডভারটাইজত হে তেনকা হল পিনি আইছে হেলমেট ন বাকি আউডে ঠিক কলা নে আউডে বহুত ভাল বলা আউডে রাস্তা আছে রকি আইলু হেরে ইবাং বে হেই হলো আহি আছে ওয়া খাদ্য পুরা খাদ্য বনালে কুঠি মাছ খালু আর তোমার লগতে হে মুখ খুলি আওয়াজ বাকি ভাল লাগিল আহিলা যে ইমান দূৰ পা সাবলে মুখ গুড আবাই রুসাগ রিপোর্টত আহিলে সারে কোয়ার মতে কৰে কোয়া মতে মানে সারে কৈছে যে মোৰ অভাৰিট সিস্ট হৈছিলে আৰু এতিয়া ইউটেৰাছত মানে ইনফেকচন আছিলে তো এতিয়া দৰৱ পাতি দিছে তো এতিয়া ভাল পাইছে দে বহুতখিনি ভাল পাইছো আগতে বহুত মানে কট কট দেখাইছিলো মানে শিৱসাগৰটো দেখালো ডিব্ৰুগড়টো দেখালো গুৱাহাটীও দেখালো ভাল নাপালো এতিয়া ইয়াতে অশোক আগৰৱাল ন আগৰৱাল অশোক আগৰৱাল ছাৰক দেখুৱাই পিনি ভাল পালোঁ গাইন কি হয় গাইনী ডক্টৰ তেওঁ ওচৰত দেখাই মই অলপমান ভাল পাইছোঁ দেই আৰু নেক্সট মাহত ভালকৈ গম পাম আৰু কি হয় কি নহয় তো সেয়াই আৰু আমি কোনেও মানে ভবাই নাছিলোঁ আমি কোনেও ভবাই নাছিলোঁ যে ইমান এইটোৱে ওলাব বুলি বহুত মানে ডাঙৰ কিবা এটা ওলাব বুলি ভাবি আছিলোঁ বা আৰু মানে আমি চিমলুগুৰিটো দেখাইছিলোঁ তাত কৈছিলে কি টিউমাৰ হ'ল বুলি কৈছিলে আমি কোনেও সেইটো কাৰণে ভবাই নাছিলোঁ যে ইমান অকল এইটোহে ওলাব বুলি ভবাই নাছিলোঁ তো এইটো কাৰণেই মানে মোৰ ইমান দিনে মেন্স হ'লে পেট বিষ হৈ থাকে আৰু বহুতে কৈছিলা বাৰু দেই তোমালোকে বহুতে কৈছিলা যে
গাঁৱলীয়া দৰৱ খাবা বা ডক্টৰৰ ওচৰত ভালকৈ দেখাবা। গাঁৱলীয়া দৰৱ খাইছিলোঁ মই আগতে বহুত খালোঁ কিন্তু ভাল নাপালোঁ, একচুৱেলি এইটো প্ৰব্লেম হৈ থকাৰ কাৰণে চাগে মই ভাল নাপালোঁ। তো ইয়াত বাৰু মই এতিয়া ভালকৈ ধৰা পৰিলে আৰু ভাল পাই গ'লোঁ। তো আপোনালোকো ইমান মোক আশীৰ্বাদ কৰিলে কিয় ভাল নাপাম, হয় নাই? আৰু আপোনালোকে, মই যে ভবাই নাছিলোঁ কেতিয়াও আপোনালোকে যে মোক এনেকৈ ইমান বহুত মৰম কৰে বুলি, আৰু এনেকৈ আগলৈ মৰম আৰু ছাপোৰ্ট কৰি যাব। আৰু মেইন কথাটো আজি আপোনালোকক কৈ দিলোঁ যে কি হৈছিলে, ইনফেকশ্যন হৈ থকাৰ কাৰণে মোৰ আচলতে এনেকুৱা হৈছে। আৰু এতিয়া মানে মেডিচিন দিছে, ইনজেকশ্যন দিয়া নাই বাৰু, হেৰি টেবলেট দিছে ন, টেবলেট দিছে, টেবলেট লৈ থাকিব লাগিব, উপায় নাই, 72 ঘণ্টা মই এণ্টিবায়'টিক লৈ থাকিব লাগিব বুলি কৈছে ডক্টৰে। তো সেয়াই আৰু, এইখিনিয়ে আছিলে মোৰ, এইখিনিয়ে আহিলে ৰিপৰ্টত। বেছি যে একো নোলাল সেইটোৱে মোৰ কাৰণে বহুত বেছি, আৰু আপোনালোকেও যে প্ৰে কৰিলে সেইটো কাৰণে হ'ল বাৰু। আৰু সেয়াই আৰু, ভাল পালে হয় যাতে আৰু পাছলৈ, সেইটোকে আশীৰ্বাদ কৰি থাকিব। আৰু এতিয়া ওলাইছোঁ যাবলৈ ন, ওলাইছোঁ, লাহে লাহে যাম, ডিচাৰ্জ বনাই আছে। তো এইখিনিয়ে আছিলে আজি হস্পিটেলত লাষ্ট দিন, সেয়া আৰু, পেট বিষে চেট বিষে থাকিলোঁ আৰু এতিয়া যামগৈ, আজি বহুত দিনত ৰুমলৈ যাম, আকৌ আগৰ দৰে ভিডিঅ' বনাবলৈ চেষ্টা কৰি যাম আৰু, হয়নে? চাই থাকোঁ। তো গাইজ এতিয়া টেবলেট খাব লাগে যে সেইকাৰণে অকণমান ব্ৰেকফাষ্ট কৰি লৈছোঁ, কিন্তু এইটো কি মচলা চচলা দিয়া আনিলা আকৌ, অকণমান খাই লৈছোঁ, এই আকৌ খাব লাগে চাওক, এই মই কিবা এটা খাব খালে মানে ই মানে জোৰ কৰি কৰি খাই থাকিব, ৰাক্ষৰ নহওঁ পাছত আকৌ ডাক্তৰ চাইছোঁ, মই টেবলেটটো খাই লওঁ আৰু খাই টেবলেটটো খাই লওঁ ডাক্তৰ, তাৰপিছত ওলাম আৰু যাম বুলি ন, হয়নে? গাইজ আমি এতিয়া ওলালোঁ যাবলৈ ঘৰলৈ, এইফালে ড্ৰেছ চ্ৰেছ পিন্ধি ল'লোঁ, সেইযোৰ ইয়াৰ ড্ৰেছযোৰ এৰি তাৰপিছত ঘৰলৈ ফাইনেলি ওলাইছোঁ যাবলৈ। বহুত দিনৰ মূৰত, বহুত দিন মানে কেইদিন, আজি সেইটো 4 দিন হ'ল ন, এই 4 দিনত কিমান আমাৰ মানে 4 দিনত কিমান খৰচ হ'ল, কিমান খৰচ হ'ল, 50 নে 60 আছিলে, 60,000, বাপৰে, মই কৈছোঁ নহয় মোৰ লগতে ইমানবোৰ পইচা গৈছে নহয় বেমাৰতে, এইবাৰ যাতে ভাল হ'লে হয় গাইজ, সেইটোৱে আশা কৰিছোঁ আৰু আপোনালোকৰ আকৌ আশীৰ্বাদ কৰিব মোৰ কাৰণে দেই, সকলোকে কৈছোঁ, কাৰণ কি ক'ম আৰু, এইবোৰ বেমাৰত ভুগি ভুগি আমনি লাগিছে। এইবাৰ যাতে ভাল হ'লে হয় আৰু নেক্সট মাহতহে মানে মই গম পাম, কাৰণ মোৰ ভাগৰ ইভাগে নৰ্মেলিটো এনেকৈ গম নাপাওঁ ন, অকল মেন্সলে গম পাওঁ, মানে তেতিয়াহে বিষ হয় বেছি। তো গাইজ এতিয়া ওলালোঁ যাবলৈ, এইকেইজনী পুৰা ৰেডি চব যাবলৈ, তো গৈ থাকোঁ এতিয়া আমাৰ ঘৰৰ দিশে, পুৰা বেগ চেগ ৰেডি কৰি ল'লোঁ আৰু, এতিয়া যোৱাহে কথা দেই গাইজ, এবাৰ ৰুমটো চাই থৈ যাওঁ অৱস্থা এনেকৈ হৈ আছে, আগো নাই দেই কিবা থাকিলে নি চাই গৈছোঁ। তো গাইজ গৈ থাকোঁ আৰু ন, বেমাৰী ভাল হৈ গ'ল, কেনেকুৱা লাগিলে থাকিকেইদিন, অলপ কষ্ট দিয়া নাই, টোপনি এতিয়া যাওঁগৈ গাইজ, ভাল পাই গ'লোঁ, আকৌ চেকআপত আহিব লাগিব, এবাৰ আমাৰ বাহিৰতো দেখাই দিছোঁ, মই এতিয়াহে দেখিছোঁ, দেখিছোঁ মানে এতিয়া ভালকৈ দেখিছোঁ আৰু, তো এতিয়া গৈ থাকোঁ ন, তো গাইজ চাই থাকক আৰু, এতিয়া লাহে লাহে ভাল পাইছোঁগৈ আৰু, চবকে বাই বাই কৈ থৈ দিছোঁ, চলো গাইজ আব চলতে হে ঘৰ, বহুত দিনকে বাদ, দৰৱ কেইটামান দিছে মানে মেডিচিন, তো মেডিচিন কেইটামান লৈ লৈছোঁ, আৰু এইফালে মাজালী মন্দিৰ ওচৰতে আছে, ভিতৰতে আছে ন, বাই বাই অপেক্ষা হস্পিটেল, বাই বাই ফিৰ মিলেংগে, সেইফালে এই বাইক বুলি আছে আৰু কিনো ক'ম আৰু, যাবলৈ ওলালোঁ গাইজ, আৰু এতিয়া আহি আহি পালোহি DTP, মানে তাৰপৰা ওলাই আহি DTP ডাইক পইণ্টটো অকণমান আগলৈ আছে বাৰু, DTP মানে এডোখৰ ব্ৰহ্মপুত্ৰ ইমানেই ধুনীয়া নহয়, বহুত দিনৰ মূৰত আহিছোঁ আৰু ই অহা নাই বুলি কৈছিলে, তো ইয়াকো লৈ আহিছোঁ, এইফালে পানী শুকালে চাওকচোন, আগতে বহুত দিনৰ মূৰত আহিছোঁ, মানে মই ইয়াত নাৰ্ছিং কৰি থাকোঁতে অহা ইয়ালৈ পূজা হস্পিটেলত, বহুত দিনৰ মূৰত আহিছোঁ, ভাল লাগিছে, আগলৈ গুচি নাযাওঁ, আগলৈ মানে বহুতো খোজকাঢ়ি গৈ থাকিব লাগিব এইফালে, তো এতিয়া অকণমান এনেই চাই গৈছোঁ আৰু, চাওক বেগ চেগ বেগ ৰখি আহি জেকেট এটা একদম হুডি এটা একদম আৰু কিবা পিন্ধিবলৈ আছে, আজি মানে কি হ'ল বহুত ঠাণ্ডা গাইজ, বহুত বেছি ঠাণ্ডা আজি, যি বৰষুণ দিছে সেইটো কাৰণে ঠাণ্ডা, আৰু ইয়ালৈ আহি মন চন ভাল লাগি গৈছে পুৰা,
কি ধুনিয়া রোদ থাকিলে আরো ধুনিয়া লাগে সানসেট লাগে থাকে তো পাঁচবেলা টাইমত বহুত মজা লাগে কেনেকুৱা লাগিল আহি ভাল লাগিছে রে বলা গৈ থাকো বতৰত গুমধান খোৱা মজাই বেলেগ পুৰা খাই লওঁ আৰু এটা এটা মজা লাগে আমি আহি আহি পালোহি এতিয়া ডিমো ইয়াত ভাত খাব লৈছোঁ এইবিলাক ইমান ধুনীয়াকৈ সজাই দিছে মই এনেকৈ খাই ভাল পাওঁ আৰু তুমি নোখোৱা নেকি এইবিলাক নাখায় মোৰ দৰৱ খাব লগা আছে যে তো মোৰ ভাতটো খাবই লাগিব সেইটো কাৰণে ভাতটো খাই লওঁ তাৰপিছত একদম ৰুম যাম আৰু চিধা ৰুম আৰু বহুত বেছি ঠাণ্ডা পৰিছে আৰু এতিয়া লাহে লাহে ধুনীয়াকৈ গৈ থাকিম ভাতটো খাই লওঁ ধুনীয়াকৈ এইবিলাক ইমান ধুনীয়াকৈ বনাইছে নহয় আৰু মানে ইমান ধুনীয়াকৈ সজাই দিছে মোৰ বহুত বেছি ভাল লাগিছে ই নাখায় তো মই খাই লওঁ তাৰপিছত চিধা ঘৰলৈ যাম ঘৰত গৈ মনিহে যাম আৰু তো খাই লওঁ তো গাইজ আমি এতিয়া আহি পালোহি ৰুম বহুত দিনৰ মূৰত আৰু মই খিনালো দেখিছোঁ নেকি হস্পিটেলত থাকি থাকি একদম পূৰা হাৰ্ডি মূৰটো লাগিছে তো আজি মনটো বহুত ভাল লাগিছে ৰুমটো আহি পাই গ'লোহি নিজৰ ৰুমত থকা মজাটোৱে বেলেগ ন আৰু এইগৰাকী আহি একদম পূৰা কামত লাগি গ'ল ৰুমটো একদম অৱস্থা নাইকিয়া হৈ আছে আৰু চিজিল কৰিবলৈ আছে কাৰণ এইকেইদিন যিহেতু নাই ন আমি মানে যাব টাইমত পূৰা সকাহ খুন্দা হ'ল তো সেইটো কাৰণে য'ত ত'ত কিবা কিবি বস্তু মানে থৈ যাব লগা হ'ল তো এতিয়া ঠিক কৰিম আৰু ধুনীয়াকৈ লাহে লাহে আৰু আপোনালোকে ইমানেই আশীৰ্বাদ কৰিছে নহয় মোক মৰম দিছে মই ভবাই নাছিলোঁ যে আপোনালোকে মোক ইমান মৰম কৰে বুলি তো এনেকৈ যাতে আগলৈও কৰি থাকিব তো সেইটো আশা ৰাখিলোঁ আপোনালোকলৈ আৰু ভিডিঅ'টোনো আৰু আজি কি ক'ম ইমানতে সামৰণি মাৰি দিছোঁ আৰু এতিয়া বাট চাট খাম আৰু ধুনীয়াকৈ বনাই মেলি তো আজিলৈ আহিছোঁ বাই বাই গাইজ আৰু মোক ভাল হ'বলৈ আৰু আশীৰ্বাদ কৰি থাকি যায় অ'কে আৰু ছাবস্ক্ৰাইব কৰিব আপোনালোকে মোৰ চেনেলটো দেই যদি নতুনকৈ আহিছে আৰু মোৰ যদি আগৰ ভিডিঅ'বোৰ কোনোবাই নাই চোৱা তেন্তে চাই ল'ব গৈ পিন হয় কি কৈ আছিলা তুমি কৈ দিয়া তো আজিলৈ আহিছোঁ বাই বাই